নমস্কাৰ মই অৰিন্দম ভৰাগোহাঁই শিক্ষকে ভাবিছে কেনেকৈ ছাত্ৰ-ছাত্ৰীক আন চিন্তাৰ পৰা মুক্ত হৈ ভালদৰে পাঠদান দিওঁ চৰকাৰে ভাবিছে কেনেকৈ শিক্ষকক পাঠদানৰ বাহিৰে আন কামত ব্যস্ত ৰাখোঁ এয়া হৈছে বৰ্তমান ৰাজ্যৰ শিক্ষা বিভাগত বিভাগ আৰু শিক্ষকৰ মাজত চলি থকা তনাজুৰা অভিযোগ উত্থাপন হৈছে যে শিক্ষকসকলক অনাশিক্ষিক কাম কাজত ব্যস্ত কৰি ৰাখে চৰকাৰে ছাত্ৰ-ছাত্ৰীক সুশিক্ষাৰে শিক্ষিত কৰি দেশৰ ভৱিষ্যতৰ নাগৰিকৰূপে গঢ়ি তুলিম বুলি স্বইচ্ছাৰে ওলাই অহা শিক্ষকসকলৰ সন্মুখত বাধাৰ প্ৰাচীৰ হৈ থিয় দিছে ৰাজ্যৰ শিক্ষা বিভাগ চৰকাৰৰ উদ্যোগত 12 মাহত 13টা কাৰ্যসূচী কেতিয়াবা যদি শিক্ষকক অমৃত কলহৰ কাৰ্যসূচীত ব্যস্ত ৰখা হৈছে কেতিয়াবা আকৌ বীৰগাথা কাৰ্যসূচীৰ নামত কেতিয়াবা যদি পোষণ সপ্তাহৰ নামত কেতিয়াবা আকৌ অমৃত বৃক্ষৰ নামত মুঠৰ ওপৰত শিক্ষকসকলক এনেকৈয়ে 12টা মাহত 13টা কাৰ্যসূচীত ব্যস্ত ৰাখিছে চৰকাৰে আৰু মন কৰিব যে এই কাৰ্যসূচীবোৰ শৈক্ষিক কেলেণ্ডাৰ অন্তৰ্ভুক্ত নহয় শৈক্ষিক কেলেণ্ডাৰত পাঠদানৰ সম্পূৰ্ণ এজেণ্ডা এটা নিৰ্দিষ্ট শৈক্ষিক বৰ্ষৰ বাবে প্ৰস্তুত কৰি ৰখা হয় আৰু সেই এজেণ্ডাৰ বাহিৰৰ এই কাৰ্যসূচীবোৰ হঠাতে অন্তৰ্ভুক্ত কৰি শিক্ষকসকলক পাঠদানত বাধা নিদিয়া হয় শিক্ষকে সময়মতে পাঠদান কৰিব পৰা নাই ছাত্ৰ-ছাত্ৰীয়ে আধৰুৱা চিলেবাছেৰে পৰীক্ষাত বহিব লগা হৈছে এই স্ক্ৰীণশ্বটসমূহ চাওক ৰাজ্যৰ লাখে লাখে শিক্ষক শিক্ষয়িত্ৰীয়ে হোৱাটছএপ গ্ৰুপৰ পৰা লেফ লৈছে এই হোৱাটছএপ গ্ৰুপবোৰ হৈছে শিক্ষা বিষয়া চি আৰ চি চি এইসমূহৰ হোৱাটছএপ গ্ৰুপ প্ৰায় 2 লাখ শিক্ষক শিক্ষয়িত্ৰীয়ে এই গ্ৰুপসমূহৰ পৰা ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ অভিযোগ যে দিনে এই গ্ৰুপবোৰৰ যোগেদি শিক্ষা বিভাগে 6-7টা নিৰ্দেশনা প্ৰদান কৰে যিবোৰ নিৰ্দেশনাই শিক্ষকসকলৰ পাঠদানত ব্যাপক সমস্যাৰ সৃষ্টি কৰে ইতিমধ্যে 17 অক্টোবৰ তাৰিখে সদৌ অসম সন্মিলিত শিক্ষক মঞ্চই এক সভা আহ্বান কৰি সেই সভাৰ সিদ্ধান্ত মৰ্মে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই সন্দৰ্ভত শিক্ষক মঞ্চই জাৰি কৰা এখন পত্ৰত উল্লেখ কৰা হৈছে এইদৰে অসমৰ বিদ্যালয় একত্ৰীকৰণ আন্তঃগাঁথনিৰ অভাৱ শ্ৰেণী আৰু বিষয়ভিত্তিত শিক্ষকৰ অভাৱ 6-মাহিলী পৰীক্ষাৰ পাছতো সকলো ছাত্ৰ-ছাত্ৰীক সকলো বিষয়ৰ পাঠ্যপুথি যোগান নধৰা আলোচনী প্ৰকাশৰ বাবে পুঁজিৰ যোগান নধৰা বৰ্ধিত নৈমিত্ৰিক ব্যয়ৰ যোগান নধৰা সমকৰ্মৰ বাবে সমবেতন প্ৰদান নকৰা স্থায়ী বিদ্যালয় প্ৰধান নিদিয়া তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী নিযুক্তি নিদিয়া পদোন্নতি আৰ্জিত ছুটী ছাত্ৰ-ছাত্ৰীৰ বাবে শিক্ষামূলক ভ্ৰমণ ক্ষেত্ৰ অধ্যয়ন আদিকে ধৰি শিক্ষাৰ্থী শিক্ষক আৰু শিক্ষানুষ্ঠানৰ মৌলিক সমস্যা সমাধানৰ বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ কৰাৰ বিপৰীতে অতি শেহতীয়াভাৱে ৰাজ্যখনৰ এটা অংশত পূজা বন্ধ চলি থকাৰ সময়ত একাংশ শিক্ষাৰ্থীৰ মাজত এন এ এছ অৰ্থাৎ নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে আৰু পি এ টি অৰ্থাৎ পিৰিয়ডিকেল এছেছমেণ্ট টেষ্টৰ নামত শিক্ষানুষ্ঠানৰ বিদ্যায়তনিক পৰিৱেশ অটুট ৰখাত সমস্যাৰ সৃষ্টি হৈছে পত্ৰত লগতে এই কথা উল্লেখ কৰা হৈছে যে অসমৰ শিক্ষক সমাজ শিক্ষাৰ্থীৰ বৌদ্ধিক মূল্যায়নৰ বাবে পৰীক্ষা লোৱাত কোনো আপত্তি কৰা নাই কিন্তু অপৰিকল্পিতভাৱে শৈক্ষিক দিনপঞ্চীৰ বহিৰ্ভূত এনে বিভিন্ন তাৎক্ষণিক কাৰ্যই হ্ৰাস কৰা পাঠদানৰ দিন পূৰণ কৰিব কেনেকৈ নিৰ্ধাৰিত পাঠ্যক্ৰম শেষ হ'বনে লগতে দিনে ৰাতিয়ে শিক্ষক আৰু বিদ্যালয় প্ৰধানসকলৰ ব্যক্তিগত মোবাইলৰ হোৱাটছএপত বাৰ্তা প্ৰেৰণ কৰি মুহূৰ্ততে তথ্য দিবলৈ আৰু কাৰ্যসূচীৰ ৰূপায়ণৰ বাবে বাধ্য কৰাৰ নিৰ্দেশ দিয়া আৰু এনে নিৰ্দেশ পালন কৰাত ব্যৰ্থ হ'লে কথাই কথাই শাস্তিৰ ভাবুকি প্ৰদান কৰা কাৰ্য কোনো কাৰণতে গ্ৰহণযোগ্য নহয় এই পত্ৰৰ পৰাই ওলাই পৰে যে ৰাজ্যৰ শিক্ষা বিভাগত কি সমস্যা বৰ্তমান হৈ আছে ৰাজ্যৰ শিক্ষা বিভাগত বৰ্তমান কি চলি আছে যাৰ বাবে শিক্ষকসকলে এনেকৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈ পৰিছে মন কৰিবলগীয়া কথা যে চৰকাৰী প্ৰাথমিক বিদ্যালয়বোৰত কোনো ধনী ঘৰৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িবলৈ সাধাৰণতে নাযায় গাঁৱৰ দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰীৰ বাবে একমাত্ৰ ভৰসা হৈ থকা এই বিদ্যালয়বোৰত যদি এনেকৈ শিক্ষকক অনাশৈক্ষিক কাম কাজত ব্যস্ত কৰি ৰখা হয় তেনেহ'লে এই দুখীয়া আৰু মধ্যবিত্ত ছাত্ৰ ছাত্ৰীৰ পৰা শিক্ষাৰ অধিকাৰ কাঢ়ি অনা নহ'লনে প্ৰশ্ন উত্থাপন হ'ব এনেকৈও যে শিক্ষকসকলক শিক্ষাদানৰ পৰা জোৰকৈ আঁতৰাই আনি চৰকাৰী শিক্ষা ব্যৱস্থাক ধ্বংস কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰ অংগীকাৰবদ্ধ হৈছে নেকি